শ্রীমতী জলি দাস আৰু শুৱনি দত্ত বৰদলৈৰ মাক শ্ৰীমতী দীপালী দত্ত বৰদলৈ। তেখেতসকলে এনেও লিখিকা আমি এইবাৰ লিখিবলৈ অনুৰোধ কৰাৰ কাৰণে দীপালীয়ে যোৱাবাৰো লিখিছিলে, লিখাৰ কাৰণে তেখেতসকলক আমি ধন্যবাদ জনাইছো। দুটাই খুব ভাল আৰ্টিকল বিকিৰ মাক জলি তোমাক এখন দিলোঁ আৰু পতিৰ মাক দীপালী তোমাক এয়া দিলোঁ। পতিৰ দেউতা পতিৰ দেউতাক তাত মাধৱ দত্ত বৰদলৈ প্লিজ ষ্টেণ্ড আপ। এয়া পতিৰ দেউতাক অসমৰ পৰা আহিছে আৰু যদি কোনোবা আহিছে নিজকে পৰিচয় দিব পাৰে।